আজি মোৰ বিয়া কইনা হৈ ওলাম মই ইমান দিনে ভাবি থকা কথাবোৰ আজি সঁচা হ'ব চকু পানী হৈ মোৰ হেঁপাহবোৰে হাঁহিব সকলোৰে যে ইমান আয়োজন সৌজনী ভণ্টি সাজি কাচি ৰীল বনাই ফুৰিছে দেউতা আৰু দাদা মোৰ বিয়া বুলি যে গাত ততেই নাই ৰাতিপুৱাৰ পৰাই ব্যস্ত আজি যদি মা আমাৰ মাজত থাকিলহেঁতেন সকলোবোৰ যে আৰু কিমান ধুনীয়া হ'লহেঁতেন এই ঘৰখন এই আপোন মানুহখিনি এৰি আজি মই যামগৈ উৰণিলৈ কইনা হৈ আজি মই নসাজি নিজকে চাম দুহাতে লিখি ললো তোমাৰে নাম কোনেও নেদেখাকৈ কাষলে যাম মৰমে আদৰি লবা অভিমান লাজে লাজে তোমালে চাম তোমাৰে বুকুতে জিয়াম লাজে লাজে তোমালে চাম মৰমবোৰ সদায় এনেকৈ থাকিবনে মই আকৌ মৰমবোৰ দুগুণে বঢ়াই দিম বুলিহে ভাবিছিলোঁ বিয়া যেতিয়া পাতিবা তেতিয়াহে গম পাম মই কিন্তু কইনা নিবলৈ নিজে গাড়ী চলাই আহিম অপালত আঁকি দিম মৰম সানি দিম বুকুতে তুমি মোৰ কইনা জোৰে কৈ খাব দিম সঁচাকে কান্দি দিম সুখতে গলিব ভাৱনা তুমি আহিবা কাষলে উৰণিলৈ আহি আহি মোৰ বুকুৰে মাজলৈ কোনেও নেদেখাকৈ কাষলে যাম মৰমে আদৰি লবা অভিমান লাজে লাজে তোমালে চাম তোমাৰে বুকুতে জিয়াম লাজে লাজে তোমালে চাম তোমাৰে বুকুতে জিয়াম বা দৰা আহি গ'ল
ল'ৰা মাৰ খোৱা ফটো আমি নকৰিবি তোক কোনে নিজে গাড়ী চলাবলৈ কৈছিলে আজি ফলাক খুৰি কোবত কিহৰ ভাওনা আজি দিনটোত উঠিল নাই উঠিল নাই আজিনো তুমি মোলৈ কিয় ইমান লাজ কৰিছা চকু মুদি আছা যে এবাৰতো চোৱা মই যে ইমান ধুনীয়াকৈ তোমাৰ কাৰণে সাজি কাচি কইনা হৈ ওলাইছো তোমাৰ নামো লিখিছো মোৰ হাতত তোমাক হেঁপাহ পলুৱাই চাবলৈ মোৰ কইনাজনীক হোমৰ জুই সাক্ষী কৰি নিজৰ কৰিবলৈ কিমান যে মোৰ হেঁপাহ জানানে কিন্তু মোৰ গাত আৰু অকণো শক্তি নাইও মই নিজে উঠিবও পৰা নাই